আজি আমি ক্লাছ টুৰ এছ এছ টিৰ চেপ্তাৰ নম টু আমি দুটামান কথা আলোচনা কৰিব বিচাৰিছোঁ আশা কৰোঁ তোমালোকে এই ভিডিঅ'টো মন দি চাবা হওক টুডে' উই আৰ এগেইন গয়িং টু ডিছকাছ এবাউট ক্লাছ টু এছ এছ টি চেপ্টাৰ নম টু আই হাফ you all concentrate on this video let's start means of travel and transport means of travel and transport this is mohan he goes to his school on foot this is mohan ejon mohan সি গছ টু স্কুল অন ফুড তেওঁ খোজকাঢ়ি স্কুললৈ যায় সি গছ টু স্কুল আইডাৰ ইন এ ৰিক্সা অ'ৰ ইন এ টংগা সি গছ টু স্কুল আইডাৰ ইন এ ৰিক্সাত তেওঁ ৰিক্সাত স্কুললৈ যায় বা ই হয় তেওঁ টংগাত যায় টংগা মানে হৈছে গৰু গাই সি গছ টু স্কুল আইডাৰ ইন এ ৰিক্সা অ'ৰ ইন এ টংগা তেওঁ কেতিয়াবা কি হয় হয় ৰিক্সাত যায় নহয় কি হয় তেওঁ নতুবা তেওঁ টংগাত স্কুললৈ যায় ছম টাইমছ হি গ'ষ্ট দে আৰ ইন হিজ ফাডাৰছ কাৰ অ'ৰ বাই এ বাছ ছম টাইম হি গ'ষ্ট আৰ ইন হিজ ফাডাৰ কাৰ তেওঁ কেতিয়াবা স্কুললৈ কিহত যায় দেউতাকৰ কাৰত যায় নতুবা কিহত যায় বাই এ বাছ তেওঁ পাছত স্কুললৈ যায় মোহন আংকুল লিভ ইন মুম্বাই মোহনৰ মুম্বাই ক'ত থাকে মোহনৰ আংকুল মুম্বাইত থাকে মোহন গোজ দেয়াৰ বাই ট্ৰেইন মোহনে তালৈ কিহত যায় ট্ৰেইনত যায় মোহন গোজ দেয়াৰ বাই ট্ৰেইন মোহনে তালৈ ট্ৰেইনত যায় হি কেন গ' গ' দেয়াৰ ইন এণ্ড এৰোপ্লেন অলছ' বা কেতিয়াবা তেওঁ কি হয় তালৈ তেওঁ মোহনে এৰোপ্লেনটো যাব পাৰে হি কেন গ' গ' দেয়াৰ ইন এণ্ড এৰোপ্লেন অলছ' ৰিক্সা কাৰ বাছেছ ট্ৰেইন এণ্ড এৰোপ্লেনছ আৰ কলছ মীন্ছ অফ ট্ৰেভেল এণ্ড ট্ৰেন্সপৰ্ট ৰিক্সা কাৰ বাছেছ ট্ৰেইন এণ্ড এৰোপ্লেনছ আৰ কল্ড মিনছ অফ ট্ৰেভেল এণ্ড ট্ৰেন্সপৰ্ট এই ৰিক্সা কাৰ বাছ ট্ৰেইন এৰোপ্লেন এইবিলাকক কি বুলি কোৱা হয় আমাৰ পৰিবহণ ব্যৱস্থা বুলি কোৱা হয় যিটো পৰিবহণ ব্যৱস্থাৰে আমি এটা ঠাইৰ পৰা আন এটা ঠাইলৈ আমি অহা যোৱা কৰিব পাৰোঁ বা আমি যোগাযোগ কৰিব পাৰোঁ চিপ আৰ অলছ' মিনছ অফ ট্ৰান্সপ'ৰ্ট চিপ মানে কি ছিপ মানে জাহাজ সেইকাৰণে কৈছে যে ছিপ আৰ অলছ' মিনছ অফ ট্ৰান্সপ'ৰ মানে চিপ ছিপ জাহাজবিলাকো একো একোটা আমাৰ পৰিবহণৰ সু ব্যৱস্থা বুলি কৈছে দ্য চেইল অন দ্য চি আৰু এই জাহাজবিলাক ক'ত পৰিবহণ কৰে ক'ত যাব পাৰে সাগৰত যাব পাৰে দ্য চেইল অন দ্য চি বিলাকে কত যায় বা কত করিব পারে সগরত এরোপ্লেন ফ্লাই ইন দ্য এয়ার এরোপ্লে কত যায় এয়ারত যায় এরোপ্লেন ফ্লাই ইন দ্য এয়ার ট্রেন রান অন রান রল ট্রেনবিল কত যায় ট্রেনবিল রেলওয়ে লাইনত বা ওয়েট ৰেলৱেত তেওঁলোকে পৰিবহন কৰিব পাৰে বাছেছ কাৰছ টংগা এক্সট্ৰেক্টাৰ মফ অন ৰুট বাছেছ কাৰ টংগা এক্সট্ৰেক্টাৰ মফ অন ৰুটছ গতিকে বাছ কাৰ টংগা ইত্যাদি তেনেকুৱা পৰিবহণ ব্যৱস্থাবিলাক ক'ত যায় ৰোডত যায় তেওঁলোকে ৰাস্তাত বা পথত যাব পাৰে বা পৰিৱহণ কৰিব পাৰে ছিপ আৰ ভেৰি বিগ শ্বিপবিলাক বহুত ডাঙৰ হে তোমালোকে জাহাজ নিশ্চয় দেখিছা জাহাজ বহুত ডাঙৰ হয় সেইকাৰণে কৈছে যে শ্বিপ আৰ ভেৰি বিগ দ্য কানেক্ট ডিফাৰেঞ্চ কাণ্ট্ৰিজ এই জাহাজবিলাকে এখন ঠাইৰ পৰা বা এখন দেশৰ লগত আন এটা দেশৰ লগত কি কৰে এটা যোগাযোগক ৰক্ষা কৰে বা কানেক্ট কৰিব পাৰে দে কানেক্ট ডিফাৰেঞ্চ কাণ্ট্ৰিজ দে কেৰী পেচেঞ্জাৰ এণ্ড গুড দে কেৰি পেচেঞ্জাৰ এণ্ড গুড জাহাজত কি কি নিব পাৰে বহুত পেছেঞ্জাৰ নিব পাৰে অজস্ৰ পেচেঞ্জাৰ আৰু লগতে বহুত সা সামগ্ৰী এখন দেশৰ প্ৰশলৈ আমদানি ৰপ্তানি কৰিব পাৰে কিহত কৰে জাহাজত কৰে উই চেন এ হেভি লোড ইন এ চিপ বাই চি কৈছে যে উই চেন আমি পঠাব পাৰোঁ হেভি লুডিং বা হেভি লোড আমি বহুত আমি ৱেটৰ বস্তু বহুত বস্তু আমি একেলগে আমি ক'ত পঠাব পাৰোঁ ইন এ চিপ আমি জাহাজত পঠাব পাৰোঁ এৰোপ্লেন ফ্ৰাই ভেৰি ফাষ্ট এৰপ্লেইনটো আকৌ বহুত স্পীড হে বহুত সোনকালে পৰিবহণ কৰিব পাৰে উৰিব পাৰে হে এৰোপ্লেন ফ্ৰাই ভেৰি ফাষ্ট গতিকে আমি ইয়াৰ পৰা যোৰহাটলৈ ইয়াৰ পৰা আমি গুৱাহাটীলৈ বা ইয়াৰ পৰা দেলহিলৈ আমি এঘণ্টা দুঘণ্টাত আমি এৰপ্লেনতে আমি গৈ আহিব পাৰোঁ সেইকাৰণে কৈছে যে এৰপ্লেইন ফ্ৰাই ভেৰী ফাষ্ট বহুত স্পীড বুলি কৈছে বহুত ফাষ্ট বুলি কৈছে আৰু তৎকালীনভাৱে আমি এটা ঠাইৰ পৰা আন এটা ঠাইলৈ আমি যাব পাৰোঁ উই কেন ফ্ৰাই ইন দেন টু এনি পাৰ্ট অফ দ্য ৱৰ্ল্ড কুইকি আমি সেই এয়াৰপ্লেনৰ যোগেদি আমি পৃথিৱীৰ বিভিন্ন প্ৰান্তলৈ পৃথিৱীৰ বিভিন্ন ঠাইলৈ আমি অতি সোনকালে তৎকালীনভাৱে আমি যাব পাৰোঁ বুলি কৈছে সেইকাৰণে কৈছে যে উই কেন ফ্ৰাই আমি উৰি যাব পাৰোঁ আমি যাব পাৰোঁ ইন দেন টু এনি পাৰ্ট অফ দ্য ৱৰ্ল্ড কুইকলি আমি পৃথিৱীৰ বিভিন্ন প্ৰান্তলৈ আমি অতি সোনকালে তৎকালীনভাৱে ইমাৰ্জেঞ্চিভাৱে আমি আমি এৰপ্লেনৰ যোগেদি আমি যাব পাৰোঁ পাৰো ট্ৰেইন লিংক ডিফাৰেঞ্চ টাউন এণ্ড চিটিজ ট্ৰেইন লিংক ডিফাৰেঞ্চ টাউন এণ্ড চিটিজ ট্ৰেইনে কি কৰে বেলেগ বেলেগ টাউন বা মহানগৰবিলাক চহৰ নগৰ বা মহানগৰবিলাকৰ মাজত এটা সম্পৰ্ক ৰক্ষা কৰিব পাৰে বা পৰিবহণ কৰিব পাৰে বুলি কৈছে জাৰ্ণি বাই ট্ৰেইন ইজ কোৱাইট ছেফ এ জাৰ্ণি বাই ট্ৰেইন ইজ কুৱাইট ছেফ গতিকে আমি ট্ৰেইনত যদি আমি ভ্ৰমণ কৰিবলৈ যাওঁ বা ভ্ৰমণত যাওঁ তেনেহ'লে আমাৰ কি হয় আমাৰ নিৰাপত্তা হয় বা নিৰাপত্তা থাকে দেৰ ইজ ন' ডেঞ্জাৰ অফ ৱাইল্ড এনিমেল দেৰ ইজ ন' ডেঞ্জাৰ অফ ৱাইল্ড এনিমেল গতিকে ট্ৰেইনত আমি যদি জাৰ্ণি কৰোঁ বা ভ্ৰমণ কৰোঁ তেনেহ'লে আমি ৱাইল্ড এনিমেলৰ পৰা বা বনৰীয়া জন্তুৰ পৰা বা জাংগল এনিমেলৰ পৰা আমাৰ কোনো বিপদ নহয় সেইকাৰণে কৈছে যে দেৰ ইজ ন' ডেঞ্জাৰ কোনো বিপদ নহয় অফ ৱাইল্ড এনিমেলছ বাছ এইজ এণ্ড কাৰ আৰ বেটাৰ ফৰ চৰ্ট জাৰ্ণি বাছ আৰু কাৰ বা বাছ এইবিলাক আটাইতকৈ উত্তম ওচৰ ঠাইলৈ যাবলৈ হ'লে ওচৰৰ ঠাইলৈ আমি ভ্ৰমণ কৰিবলৈ হ'লে কম দূৰত্ব ঠাইলৈ আমি যাবলৈ হ'লে বাছ বা কাৰত যোৱাটো অধিক উত্তম বুলি কৈছে সেইকাৰণে কৈছে যে বাছেছ এণ্ড কাৰছ আৰ বেটাৰ ফৰ চৰ্ট জাৰ্ণি বাছেছ চাৰ্ফ এজ এ লিংক বিটুইন টাউন এণ্ড ভিলেজ বাছে কাৰ মাজত সেৱা আগবঢ়ায় টাউন আৰু গাঁও এণ্ড ভিলেজ গাঁও আৰু টাউনৰ মাজত মাজত সম্পৰ্ক ৰক্ষা কৰে কোনে বাছে বাছে এই সম্পৰ্ক ৰক্ষাত কি কৰে সেৱা আগবঢ়াই থাকে গতিকে টাউন আৰু চহৰৰ মাজত আমি সম্পৰ্কটো কোনে জীয়াই ৰাখে বাছে জীয়াই ৰাখে সেইকাৰণে কৈছে যে বাছে ছাৰ্ভ এজ এ লিংক বিটুইন টাউন এণ্ড ভিলেজ ব্লক ফাৰ্চাইজ এণ্ড কেমেল আৰ ইউজফুল ইন ভিলেজ টংগা মানে হৈছে গাধৈ টনা গাড়ী মই অলপ আগতে গৰুয়ে টনা গাড়ীবোৰ গৈছিলোঁ আচলতে টংগা মানে হৈছে গাধৈ টনা গাড়ী বা গাধ গাড়ী বুলক কৰ্ট মানে হৈছে গৰু গাড়ী বা গৰুয়ে টনা গাড়ী আৰু ঘোঁৰা আৰু উট এইবিলাক গাঁৱৰ মানুহে পৰিবহণ হিচাপে ব্যৱহাৰ কৰে দ্য ডিফাৰেঞ্চ মিনছ অফ ট্ৰেন্সপ'ৰ্ট আৰ ভেৰি ইম্পৰ্টেণ্ট ফৰ আছ গতিকে বেলেগ বেলেগ ধৰণৰ বা বিভিন্ন ধৰণৰ যিবিলাক পৰিবহণ ব্যৱস্থা আছে সেইখিনি সকলোৱে আমাৰ কাৰণে অতি প্ৰয়োজন বুলি কৈছে দ্য ডিফাৰেঞ্চ মিনছ অফ ট্ৰান্সপ'ৰ্ট আৰ ভেৰি ইম্পৰ্টেণ্ট ফৰ আছ উই ইউজ দেম টু গ' ফ্ৰম ওৱান প্লেচ টু আনাডাৰ আমি সেই পৰিবহণবিলাক কেনেকৈ ব্যৱহাৰ কৰোঁ এটা ঠাইৰ পৰা আন এটা ঠাইলৈ যাবলৈ আমি সেই পৰিবহণ ব্যৱস্থাবিলাক আমি ব্যৱহাৰ কৰোঁ উই ইউজ ডেম আমি ব্যৱহাৰ কৰোঁ টু গ' যাবলৈ ফ্ৰম ওৱান প্লেছ টু আনাডাৰ এটা ঠাইৰ পৰা আন এটা ঠাইলৈ আমি যাবলৈ ব্যৱহাৰ কৰোঁ উই ইউজ ডেম টু মফ আৱাৰ গুডছ ফ্ৰম ওৱান প্লেছ টু আনাডাৰ আমি এইবিলাক কেনেকৈ ব্যৱহাৰ কৰোঁ আমি বস্তু সা সামগ্ৰী আমি অনা ন্যায় কৰিবলৈ এটা ঠাইৰ পৰা আন এটা ঠাইলৈ আমি অনা ন্যায় কৰিবলৈ তেনে পৰিবহণ ব্যৱস্থা আমি অনা আমি ব্যৱহাৰ কৰোঁ ধৰি আমি বহুত দূৰৰ পৰা আমি আমি বস্তু আনিবলৈ আমি বাছ বা ট্ৰাক বা ট্ৰেইন আমি ব্যৱহাৰ কৰোঁ গতিকে তেনেকুৱা আমি পৰিবহণ ব্যৱস্থাবিলাক আমি কৰিবলগীয়া হয় সেয়েহে কৈছে যে উই ইউজ ডেম আমি সেইবিলাক ব্যৱহাৰ কৰোঁ টু মফ অনা নাই কৰিবলৈ বা গতিময় কৰিবলৈ আৰু বা গুডছ আমাৰ সা সঁজুলি বা সামগ্ৰীবিলাক ফ্ৰম ওৱান প্লেচ টু আনাডাৰ এটা ঠাইৰ পৰা আন এটা ঠাইলৈ আনিবলৈ দ্য চেফ টাইম এণ্ড এনাৰ্জি আমি তেনেকুৱা ভাল পৰিবহণ ব্যৱস্থা থকাৰ বাবে আমাৰ কি হৈছে আমাৰ সময় কম খৰচ হৈছে আৰু আমাৰ সময় ৰাহি হৈছে আৰু আমাৰ এনাৰ্জিৰো আমাৰ বা শক্তিও আমাৰ সঞ্চয় হৈছে বুলি কৈছে সেয়েহে কৈছে যে দ্য চেফ দ্য চেফ টাইম আমি কি পাইছোঁ সময়টো আমি ৰেহাই পাইছোঁ আমি কম সময়তে আমি আনিব পৰা গৈছোঁ আৰু এনাৰ্জি আৰু শক্তিও আমাৰ অপচয় হোৱা নাই মষ্ট অফ ডেম অলছ' প্ৰটেক আছ এণ্ড আৱাৰ গুডছ ফ্ৰম বেড ৱেডাৰ এণ্ড ৰবাৰ্চ গতিকে মষ্ট অফ ডেম অলছ' প্ৰটেক্ট আচ গতিকে আমাৰ এইবিলাক কি কৰে তেনেকুৱা আমাৰ সু পৰিবহন ব্যৱস্থা থকাৰ বাবে আমাৰ কি হৈছে বেয়া বতৰৰ পৰা বেড ৱেডেৰ বেয়া বতৰৰ পৰা আমাৰ যিবিলাক প্ৰয়োজনীয় সামগ্ৰী এইবিলাক ৰক্ষা পৰিছে আৰু চোৰৰ পৰা কোনোবা ডকায়তৰ পৰা আমাৰ বস্তুখিনি চোৰ নোখোৱাকৈ নিৰাপদে আমি ঘৰলৈ অনাত আমি সুবিধা হৈছোঁ যদি আমি ট্ৰেইনত আমি বহুত দূৰৰ পৰা আমি যদি বস্তু আনো প্ৰয়োজনীয় সামগ্ৰী আনো তেনেহ'লে তাৰ আমাৰ কোনো ৰ'দ বৰষুণৰ কথা নাই বা চোৰেও তাক আক্ৰমণ কৰিব বা ডকায়ত কৰিব নোৱাৰে সেয়েহে কৈছে যে মষ্ট অফ ডেম অলছ' প্ৰত্যেক আছ আমাক কি কৰিছিলে প্ৰত্যেক দিছে এণ্ড আৱাৰ গুডছ আমাৰ সামগ্ৰীবিলাক ফ্ৰম বেড ৱেডাৰ বেয়া বতৰৰ পৰা এণ্ড ৰবাৰ্চ ডিফাৰেঞ্চ মিনছ অফ ট্ৰেন্সপৰ্ট আৰ ইউজ এট ডিফাৰেঞ্চ প্লেচেছ ডিফাৰেঞ্চ ডিফাৰেঞ্চ মিনছ অফ ট্ৰেন্সপৰ্ট গতিকে আমাৰ বেলেগ বেলেগ যিবিলাক পৰিবহণ ব্যৱস্থা আছে এইবিলাক আমি বেলেগ বেলেগ ঠাইত আমি বেলেগ বেলেগ ধৰণে আমি ব্যৱহাৰ কৰোঁ বুলিও কৈছে সেয়ে ইয়াকো কৈছে যে ডিফাৰেঞ্চ মিনছ অফ ট্ৰেন্সপৰ্ট আৰ ইউজ এট দ্য ডিফাৰেঞ্চ প্লেচেছ গতিকে আমি বেলেগ বেলেগ ঠাইত আমি বেলেগ বেলেগ ধৰণে ব্যৱহাৰ কৰোঁ আজিলৈ আমি এই ভিডিঅ'টো ইমানতে সামৰিছোঁ আমি পিছৰ ভিডিঅ'ত আমি এই চেপ্তাৰ নংটোৰ আমি কুৱেশ্যন এনচাৰখিনি আমি আলোচনা কৰিম আজিলৈ আহিছোঁ থেংক ইউ অলভ ইউ